স্টুডেন্টস আজি আমি ক্লাস 7 ম্যাথমেটিক্সৰ এক্সারসাইজ 13.3 আলোচনা কৰিবলৈ চেষ্টা কৰিম 13.3 ত সংখ্যাৰ প্ৰামাণিক ৰূপ সম্পৰ্কীয় কিছুমান প্ৰশ্ন দিয়া হৈছে তো প্ৰথমতে আমি সংখ্যাৰ প্ৰামাণিক ৰূপ কি বা সংখ্যাবিলাকক কেনেকৈ প্ৰামাণিক ৰূপত ৰূপান্তৰিত কৰিব পৰা যায় সেই সম্পৰ্কে আলোচনা কৰিবলৈ মই এটা উদাহৰণ লৈছো তোমালোকে চোৱা ধৰি লোৱা হওক এটা সংখ্যা আছে 6789446 এইটো এটা সংখ্যা এইটো এটা ডাঙৰ সংখ্যা এই সংখ্যাটো সাধাৰণ ৰূপত আছে এই সংখ্যাটোক আমি প্ৰামাণিক ৰূপত কেনেকৈ ৰূপান্তৰিত কৰিব পাৰো তাৰ হেতু শিকি লৈ তাৰ পিছতে আমি এক্সারসাইজ আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে চোৱা এই ডাঙৰ সংখ্যাটোক প্ৰামাণিক ৰূপত কেনেকৈ কনভাৰ্ট কৰিম 6.78946 এই সংখ্যাটো ইমান ডাঙৰ সংখ্যা আমি 6 আৰু 7 এর মাজত দশমিক দিলো এটা দশমিক দিয়াৰ লগে লগে সংখ্যাটো কিমান আছে ইয়াতে একক দশক শতক হাজাৰ অযুত লাখ 6,78,946 এই সংখ্যাটোক দশমিক দিয়াৰ লগে লগে 6.78946 হৈ গল ইমান এটা সৰু হৈ গল সংখ্যাটোক একে ৰখাৰ কাৰণে আমি কি কৰিব লাগিব 1 2 3 4 5 ঘৰ আগত দশমিক দিয়া হৈছে গতিকে আমি কি কৰিম 1 লিখি 5টা শূন্য ইয়াতে দি দিম এই সংখ্যাটো পূৰণ কৰিলে আমাৰ এই সংখ্যাটো একে থাকিব বুজি পাইছা তোমালোকে এতিয়া আমি কি কৰিম 6.78946 ইনটু এই সংখ্যাটোক আমি সূচকীয় ৰূপত লিখিম তো 10 পাওয়ার 1 2 3 4 5 10 পাওয়ার 5 লিখিলে আমি এই সংখ্যাটোৱে হল আমাৰ এই ডাঙৰ সংখ্যাটোৰ প্ৰামাণিক ৰূপ মৰম ছাত্ৰ-ছাত্ৰীসকল বুজি পাইছা কিন্তু এটা প্ৰশ্ন ইয়াত আহে যে এই যে 6 আৰু 7 এর মাজত দশমিকটো কিয় দিয়া হল দশমিকটো কিয় 7 আৰু 8 এর মাজত দিয়া হোৱা নাই কিয় 8 আৰু 9 এর মাজত দিয়া হোৱা নাই কিয় 9 আৰু 4 এর মাজত দিয়া হোৱা নাই এই প্ৰশ্নবিলাক আমাৰ মাজত আহিব তো আমি কিয় দিলু এই 6 আৰু 7 এর মাজত তো প্ৰামাণিক সংখ্যাবিলাকৰ সাধাৰণ ৰূপ এটা আছে ৰূপটো হল কি জানানে k into 10 to the power n এই k টোৱে আমাৰ এই দশমিক দিয়া সংখ্যাটোক বুজাইছে আৰু এই 10 to the power n এ বুজাইছে এই আমাৰ সূচকীয় ৰূপটো 10 power 5 অৰ্থাৎ 10 power n মানে 10 power 5 n ৰ ঠাইত 5 আহিছে ইয়াত k ৰ ঠাইত এইখিনি আহিছে তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল k ৰ এটা চৰ্ত আছে প্ৰামাণিক ৰূপ সংখ্যাৰ প্ৰামাণিক ৰূপ লিখাৰ এটা চৰ্ত আছে চৰ্তটো কি k টো সদায় কি হ'ব লাগে জানানে k টো সদায় less than 10 হ'ব লাগিব আৰু greater than equal to 1 হ'ব তাৰমানে এই যে k টো আছে এই যে যিখিনি দশমিক দিয়া সংখ্যাটো আছে প্ৰামাণিক ৰূপ কৰিবলৈ হলে সংখ্যাটোক সৰু কৰি লৈ আহিব লাগিব তাৰ পিছত 10 পাৱাৰত লিখিব লাগিব এই কাৰণে এই সংখ্যাটো কিমানলৈকে তুমি সৰু কৰিবা কিমানলৈকে আমি 6 ৰ আগফালে দশমিক দিব নোৱাৰো দশমিক 6 ৰ আগফালে দিলে 1 তকৈ সৰু হৈ যাব k ৰ মান কিন্তু 1 বা 1 ৰ সমান আৰু 10 তকৈ সৰু হ'ব লাগিব less than 10 greater than equal to 1 এই চৰ্তটো k সদায় মানি চলিব গতিকে আমি দশমিকটো হেনেকুৱা চিন্তা ভাৱনা কৰি দিব লাগে বুজি পাইছা এতিয়া সেই কাৰণে আমি কি কৰিছো দশমিকটো 6 আৰু 7 এর মাজত দিছো এই সংখ্যাটো কি 6 তকৈ অলপ ডাঙৰ হৈছে into 10 to the power 5 তো প্ৰত্যেকটো সংখ্যাকে আমি দশমিক দিম আৰু কিমান ঘৰ আগত দশমিক দিম হিমান 10 ৰ পিছত হিমানটা শূন্য দি প্লাই তাক আমি সূচকীয় ৰূপত লিখিম এইটোৱে হল আমাৰ কি হল প্ৰামাণিক ৰূপ এই যে স্ট্যান্ডার্ড ফর্ম এই যে k into 10 to the power n এই বস্তুটোৱে হৈছে এই আকাৰটোৱে হৈছে সংখ্যাৰ প্ৰামাণিক ৰূপ মৰম ছাত্ৰ-ছাত্ৰীসকল মনত ৰাখিবা এটো কিন্তু ইম্পৰ্টেন্ট আগত ক্লাছতো লাগিব এতিয়া আমি এক্সারসাইজ আলোচনা কৰিবলৈ চেষ্টা কৰিম 13.1 টো আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ধৈৰ্য সহকাৰে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাবা এতিয়া চোৱা এক্সারসাইজ 13.1 ৰ কোৱেশ্চন নম্বৰ 1 কোৱেশ্চন নম্বৰ 1 ত কৈছে তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা ইয়াত কি কৈছে কোৱেশ্চন নম্বৰ 1 1 ত কি কৈছে 5273294 5273294 এই সংখ্যাটো সাধাৰণ আকাৰত সাধাৰণ ফৰ্মত আছে বা সাধাৰণ ৰূপত আছে আমি প্ৰামাণিক ৰূপত লিখিব লাগে কেনেকৈ লিখিম সিম্পল অলপ আগতে মই তোমালোকক বুজাই দিছো নহয় এতিয়া আমি কি কৰিম এটা দশমিক দিম কত দিম এই 5 আৰু 2 এর মাজত 2 আৰু 7 এর মাজত দিব নোৱাৰি তাৰ কাৰণে 52 হৈ যাব 52 হলে 10 তকৈ বহু ডাঙৰ হৈ যাব গতিকে আমি দশমিক দিম কত 5.2 পিছফালে যিখিনি আছে as it is লিখি যাম এইবাৰ ইনটু এটা কেই ঘৰ আগত দশমিক আনিলো 1 2 3 4 5 6 তাৰ মানে একৰ পিছত 6টা শূন্য হ'ব 6টা শূন্য হল এতিয়া আমি কি কৰিম 5.273294 ইনটু 10 to the power কি হ'ব 6 এইটো আমাৰ হৈ গল এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ দেখিছা অতি সহজ তোমালোকে নোট ডাউন কৰি লোৱা ইয়াৰ পিছত আমি এইটো লাইন আৰু নিলিখিম ডাইৰেক্ট এই লাইনটো লিখি দিম কেনেকৈ লিখিম তোমালোকে চাব পাৰিবা কোৱেশ্চন নম্বৰ 2 টো চোৱা কোৱেশ্চন নম্বৰ 2 ত কৈছে 710021
710021 এই সংখ্যাটোক আমি প্ৰামাণিক ৰূপত লিখিব লাগে কেনেকৈ লিখিম চোৱা 710021 লিখিলোঁ দশমিকটো ইয়াতে দিব লাগিব ইনটু কি কৰিলোঁ 1 2 3 4 5 ঘৰ আগত দিয়া হৈছে নহয় তো 10 to the power 5 সিম্পলি লিখি দিয়া ওকে এইটো হল এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ মনৰ ছাত্ৰসকল বুজি পাইছা ইয়াতে তোমালোকে আৰু এটা কাম কৰিব পাৰা কে এৰ মান আৰু এন এৰ মানটো লিখি দিব পাৰা নিদিলেও অসুবিধা নাই তোমাৰ কিতাপত কোৱা নাই তো কে এৰ মান হ'ব এইখিনি 7.10021 আৰু এন এৰ মান হ'ব কি এইটো 5 বাস এটো নিলিখিলেও কিন্তু তোমালোকৰ অংকটো শুদ্ধ হ'ব মই বুজাবৰ কাৰণে কথাটো কৈছো তো তোমালোকে নোট ডাউন কৰি লোৱা এতিয়া মই নেক্সট অংকটো কৰিম 3 number 1 or 3 1 or 3 কি কৈছে 64 5টা 0 64 5টা 0 এই সংখ্যাটো প্ৰামাণিক ৰূপত কেনেকৈ লিখিম খুব ইজি এন্ড সিম্পল 64 5টা 0 লিখি দিয়া লিখিলা এতে দশমিক ক'ত দিব লাগে ইয়াত দিলে তো নহব ইয়াতে দিব লাগিব দশমিক 6 আৰু 4 ৰ মাজত দিয়াৰ লগে লগে কেই ঘৰ আগত দশমিক দিলা 1 2 3 4 5 6 তা মানে সিম্পলি 10 to the power 6 এটা হৈ গল এতিয়া দশমিক দিয়াৰ পিছত শূন্য কেইটাৰ ভ্যালু নাথাকে গতিকে 6.4 into 10 to the power 6 এই সংখ্যাটো হল এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ বুজি পাইছা এতিয়া নেক্সট কোৱেশ্চন নম্বৰ 4 4ত কি কৈছে চোৱা 18129 18129 এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ লিখিব লাগে 18129 তুমি কি কৰিবা দশমিক ইয়াত দিবা কেই ঘৰ আগত আহিলে 1 2 3 4 ঘৰ দশমিক আহিলে তামানে 10 to the power 4 এটো হৈ গল ঠিক আছে তো 18129 এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ হৈছে 1.8129 into 10 to the power 4 লিখি লোৱা এবাৰ কোৱেশ্চন নম্বৰ 5 1 or 5 খুব ইজি সিম্পল 1 or 5ত কি কৈছে 2396132 132 একে নিয়ম গোটেই কেইটা সংখ্যা একে নিয়ম তো ইয়াক আমি প্ৰামাণিক ৰূপত লৈ যাব লাগে কেনেকৈ লৈ যাম 2396132 দশমিক ক'ত দিম 3 আৰু 9 ৰ মাজত দিলে তো 23 হৈ যাব 10তকৈ ডাঙৰ হৈ যাব দিব নোৱাৰি ইয়াতে দিব লাগিব 2 আৰু 3 ৰ মাজত দশমিক এতিয়া চোৱা কেই ঘৰ আগত হল দশমিকটো 1 2 3 4 5 6 তা মানে 10 to the power 6 সিম্পল হৈ গল এবাৰ 6 নম্বৰটো চোৱা 6 নম্বৰত কি কৈছে 75 কেইটা 0 আছে 3টা 8 9টা 0 1 2 3 4 5 6 7 8 9 9 zeros এতিয়া আমি ইয়াক প্ৰামাণিক ৰূপত লিখিম 75 1 2 3 4 5 6 7 8 9 9টা হয়নে এবাৰ দশমিকটো আমি ক'ত দিম ইয়াত দিম দশমিকটো ইয়াত দিয়াৰ লগে লগে কি হ'ব 10 to the power কি লিখিব লাগিব কেই ঘৰ আগত আহিলে 1 2 3 4 5 6 7 8 9 10 10 ঘৰ আগত 10 power 10 তো therefore কি হ'ব দশমিকৰ পিছত শূন্য কেইটাৰ কোনো কাম নাই গতিকে আমি কি লিখিব পাৰো 7.5 into 10 to the power 10 এইটো হল আমাৰ এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ ইজি সিম্পল তোমালোকে লিখি লোৱা এবাৰ কোৱেশ্চন নম্বৰ 7 কোৱেশ্চন নম্বৰ 7ত কি কৈছে চোৱা কোৱেশ্চন নম্বৰ 7ত কৈছে 70010 তাৰপিছত আৰু 6টা 0 একেটা এই সংখ্যাটোক আমি প্ৰামাণিক ৰূপত লিখিবলৈ কেনেকৈ লিখিম 7001 ইয়াৰ পিছত 6টা 0 আছে হল এইবাৰ তুমি কি কৰিবা দশমিকটো ক'ত দিবা ইয়াতে দিব লাগিব দশমিকটো ইয়াত দিয়াৰ পিছত কি হ'ব জানানে 10 পাৱাৰ কি হ'ব 1 2 3 4 5 6 7 8 9 10 পাৱাৰ হৈ যাব 9 9 ঘৰ আগত দশমিক দিলো যে গতিকে দশমিকৰ পিছত শূন্য কেইটা কাম নাথাকে কি হ'ব
0.001 লৈকে কিন্তু লিখিব লাগিব এইকেইটা শূন্য নাথাকে ইনটু 10 টু দি পাৱাৰ 9 এটা হৈ গ'ল এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ হ'ব এইটো কোনো ছাত্ৰ ছাত্ৰীসকল নোট ডাউন কৰি লোৱা এতিয়া নেক্সট অংক আৰু এটা 8 নম্বৰটো চাওঁ 8 নম্বৰ অংকটো কি 45026.9 ইয়াত পয়েন্ট এটা দিয়া আছে ডেসিমেল দিয়া আছে আমি কি কৰিম এইটো কি কৰা যাব এইবাৰ 45026 হয়নে ডেসিমেলটো অলৰেডি আছে কি আমি আগত দশমিক কেই ঘৰ দিম এইটো কাউন্ট নহব দশমিকৰ পিছফালে যেটো আছে এইটো কাউন্ট নহয় এইটো হিচাপত নাহে আমি কি কৰিম 1 2 3 4 4 ঘৰ আগত দশমিক দি দিম এই নটো থাকিব সিম্পলি কিন্তু যেতিয়া আমি 10 পাৱাৰ লিখিম 10 টু দি পাৱাৰ কি হ'ব আমি কিন্তু এই নটো কাউন্ট নকৰিম তাতে কি কেই ঘৰ আগত আহিলে 1 2 3 4 তাৰ মানে 10 টু দি পাৱাৰ 4 আহিব 5 নাহে অলৰেডি নটো অলৰেডি পিছফালে আছে এইটো হিচাপত নাহিব তো আমাৰ আনসাৰ হৈ যাব কি এইটো তো 4.50269 into 10 to the power 4 এইটো হৈ যাব আমাৰ এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ আশা কৰো তোমালোকে বুজি পাই আছা এইবাৰ কোৱেশ্চন নম্বৰ 9 নম্বৰটো চোৱা কোৱেশ্চন নম্বৰ 9 ত কি কৈছে 3206.19 এইটো একে কি কৰিম আমি দশমিকটো ক'ত দিম ইয়াতে 3.206 দশমিক এর আরো তো নহয় 19 হ'ব কিন্তু আমি কেই ঘৰ আগত আনিলো দশমিকটো এই 19 কাউন্ট নহব 1 2 3 তার 10 টু দি পাৱাৰ 3 হৈ গল এটো এতিয়া কোৱেশ্চন নম্বৰ 10 চোৱা 10 ত কি কৈছে 475 কেইটা 0 এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা 1 2 3 4 5 6 7 8 9 নটা 0 আছে তো কি কৰিবা 475 ডেসিমেলটো ক'ত দিবা ইয়াত দিব লাগিব দিয়া 0 কেইটা হল ইনটু 10 পাৱাৰ কি হ'ব কেই ঘৰ আগত দশমিক আহিলে 1 2 3 4 5 6 7 8 9 10 11 তো 10 টু দি পাৱাৰ 11 এতিয়া দশমিকৰ পিছফালে দিলে শূন্যবিলাক তো নাথাকিব 4.75 into 10 to the power 11 এটো হৈ গল এই সংখ্যাটোৰ প্ৰামাণিক ৰূপ হ'ব এটো তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোকে বুজি পাইছা ইয়াৰ পিছত 2 নম্বৰ অংকবিলাক হ'ব কিন্তু বেলেগ এটা ভিডিঅত মই কৰিম তোমালোকে চাই লব পাৰিবা আজিৰ ভিডিঅ'ত এইখিনিয়ে লগ পাম পৰৱৰ্তী ভিডিঅত ধন্যবাদ